এতিয়াৰে পৰা মন গলেই আপুনি দৰ্শন কৰিবলৈ নাপাব ঐতিহাসিক ক্ষেত্ৰসমূহ। ভাৰতৰ পুৰাতত্ব বিভাগৰ নতুন নিয়ম অনুসৰি এতিয়া আপুনি যদি পুৰাতত্ব বিভাগৰ অধীনত থকা ঐতিহাসিক স্থানসমূহ পৰিদৰ্শন কৰিবলৈ যায় তেন্তে আপোনাক প্ৰয়োজন হ'ব এণ্ড্ৰইড ফোন। কেৱল এণ্ড্ৰইড ফোন হ'লেও নহ'ব, আপোনাৰ অনলাইন বেংকিং ব্যৱস্থাও থাকিব লাগিব। প্ৰব্লেমটো এনেকুৱা হৈছে যিহেতু এতিয়া অনলাইন টিকট কৰি নহ'ব লাগিছে, কিছুমান দৰ্শনাৰ্থী হাতত এণ্ড্ৰইড ফোন নাই, সেইটো কাৰণে অকণ অসুবিধাৰ সন্মুখীন হৈছে। আৰু চবৰে হাতত এণ্ড্ৰইড ফোন থাকিলেও গুগল পে' বা ফোনপে' হয়তো নাথাকিব পাৰে, কিছুমানে কাৰ্ড লৈ নাহে, সেই ক্ষেত্ৰত অকণমান অসুবিধা হৈছে দৰ্শনাৰ্থী। এইটো এই ব্যৱস্থাটো কেতিয়াবা কৰিলে জুলাই ছয় তাৰিখৰ পৰা কৈছে, তেতিয়াৰ পৰা দৰ্শনাৰ্থী কমিছে নে বাঢ়িছে? আগৰদৰে হোৱা নাই, কাৰণ হ'লেও মানে দৰ্শনাৰ্থী ঘূৰি যাবলগীয়া হৈছে, ইয়াৰ পৰা গেটৰ ভিতৰত মানে সোমাব পৰা নাই, বাহিৰৰ পৰাই তেওঁলোক মানে ঘূৰি যাবলগীয়া হৈছে। আগত আপোনাৰ তলাতল ঘৰ বা এনেকৈ চাব আহোঁতে আপোনাৰ বিশেষ অসুবিধা হোৱা নাছিলে? এতিয়া কিছুমানৰ আপোনাৰ ফোনপে' বা গুগল পে' আছে, যিবিলাক মানুহৰ নাই সেইবিলাক কি হ'ল? এইটো লৈ মানে এতিয়া মানুহবিলাক বহুত প্ৰব্লেমত পৰিছে, অসুবিধাৰ সন্মুখীন হৈছে। বহুত দূৰৰ পৰাতো এতিয়া আহিছে কিছুমান চাম বুলি, এতিয়া কিছুমানৰ আপোনাৰ মোবাইল নাই বা আপোনাৰ ইউ পি আই বা ফোনপে' এইবিলাক নাই, বিশেষ মানে অসুবিধাৰ সন্মুখীন হৈছে। আগত বেছি সুবিধা আছিল, টিকেট কৰিছিলে চাইছিলে। কেন্দ্ৰীয় পুৰাতত্ব বিভাগে ঐতিহাসিক স্থানসমূহ পৰিদৰ্শন কৰিবলৈ অনলাইন টিকটৰ ব্যৱস্থা কৰিছে। যদিহে আপোনাৰ অনলাইন বেংকিং ব্যৱস্থা নাথাকে, আপুনি বিনা দৰ্শন কৰি ঘূৰি যাব লাগিব। চাবলৈ নাপাব ৰংঘৰ অথবা তলাতল ঘৰ। ইয়াৰ আগতে এই ঐতিহাসিক স্থানসমূহৰ দৰ্শনাৰ্থীৰ বাবে অনলাইন টিকটৰ ব্যৱস্থা নাছিল। এতিয়া এই অনলাইন টিকটৰ ব্যৱস্থা কৰাৰ ফলত দৰ্শনাৰ্থীৰ বাবে সমস্যাৰ সৃষ্টি হৈছে। বহু দৰ্শনাৰ্থী গেটৰ পৰাই ঘূৰি যাব লগা হৈছে। সকলো দৰ্শনাৰ্থীৰ অনলাইন বেংকিং ব্যৱস্থা নথকাৰ বাবে দৰ্শনাৰ্থীৰ সংখ্যা দিনক দিনে কমি আহিছে। টিকেট কৰিব পৰা নাই, কিছুমানে জানে কিছুমানে নাজানে, সবেইটো নাজানে, সেইকাৰণে আমাৰ প্ৰব্লেম হৈছে। অসহায় হৈ পৰিছে দূৰৈৰ পৰা অহা দৰ্শনাৰ্থীসকল। চন্দন গগৈ, ৰিপৰ্ট, জিঅ' নিউজ।